নমস্কাৰ বন্ধু-বান্ধৱীসকল, আজি মই আপোনালোকক টাইম, স্পীড আৰু ডিষ্টেন্স তেনেকুৱা ধৰণৰ কুৱেশ্যন ট্ৰিকৰ সহায়ত মই তেনেকুৱাকৈ আপোনালোকক আজি এই ভিডিঅ'টোত দেখুৱাম। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাওক। আপোনালোকে যদি ভিডিঅ'টো চাই আপোনালোকে প্ৰায়ভাগ টাইম, স্পীড আৰু ডিষ্টেন্সৰ কুৱেশ্যন ইজিলি কৰিব পাৰিব। এতিয়া চাওক, এইটো টাইম, স্পীড, ডিষ্টেন্সটো আমি একচুৱেলি এইটো মোচনৰ পৰা পাওঁ। এইটো গতি যিকোনো বস্তু এটা গতি কৰিলে আমি টাইম, স্পীড আৰু ডিষ্টেন্স এই তিনিটা বস্তু পোৱা যায়। গতিকে এইটো চাওক, এটা বস্তু গতি কৰিলে, এইটো বস্তু ইয়াক লাগি গতি কৰিলে মানে ইয়াৰ পৰা লৰচৰ হওঁতে কি হ'ল, ইয়াৰ পৰা ইয়াক লাগি দূৰত্ব হ'ল, ডিষ্টেন্স আহিল, তাৰপিছত ইয়াক লাগি যাওঁতে যিমান টাইম লাগিল, ইয়ালৈকে যাওঁতে টাইমো লাগে আমাৰ, তাৰপিছত কিমান দূৰত্ব অতিক্ৰম কৰিল আৰু কিমান স্পীডত গতি কৰিল, গোটেইখিনি বস্তু আমি এইখিনিৰ পৰাই পাওঁ। মানে এটা বস্তু গতি কৰিলে আমি সেইখিনি টাইম পাওঁ, স্পীড পাওঁ আৰু ডিষ্টেন্স সেইখিনি আমি ইয়াৰ পৰাই পাওঁ। গতিকে চাওক, যে ডিষ্টেন্সটোক আমি ডি নামাকৰণ কৰিম। তাৰপিছত টাইমটোক আমি টি বুলি দিম, তাৰপিছত স্পীডটোক আমি কি কৰিম, ইহঁতৰ এতিয়া এটা সূত্ৰ পালে আমি ইয়াৰ পৰা এটা সূত্ৰ যদি উলিয়াই লওঁ আমি বাকী তিনিটা সূত্ৰ আমি ইয়াৰ পৰা পাই যাম। মানে চাওক, স্পীডটো এইটো আপোনালোকে মনত ৰাখিব, স্পীড সদায় ডিষ্টেন্স বাই টাইম। স্পীডটো কেনেকৈ ওলাওঁ আমি, স্পীড হ'ব যিমান দূৰত্ব অতিক্ৰম কৰিল তাক টাইমেদি যদি আমি হৰণ কৰি দিওঁ সেইটো স্পীড ওলাল। গতিকে ইয়াৰ পৰাই আমি দুটা সূত্ৰ পাই যাম, টি ওলাব পাৰিম। যদি আমি টি হয়, এইটো সূত্ৰৰ পৰাই যদি আমি টি ওলাওঁ, টি হ'ব, টিটো ইপিনে আহিল, তাৰপিছত ডিটো ইপিনে থাকিল, এছটো ইপিনে আহিল, এইটো আহিল। তাৰপিছত ডিষ্টেন্সটো যদি ওলাব দিয়ে, ডিষ্টেন্সটো হ'ব টি আৰু এছ, টি ইনটু এছ। গতিকে ইয়াৰ পৰাই আমি এইটো সূত্ৰ মনত ৰাখিলে আমি প্ৰায়ভাগ কুৱেশ্যন ইয়াত কৰিব পাৰিম। আৰু যিমানবোৰ এক্সাম দেখিছোঁ প্ৰত্যেক এক্সামতে এনেকুৱা ধৰণৰ কুৱেশ্যন, ৰেলগাড়ীৰ ৰিলেটেড কুৱেশ্যন এটা নহয় এটা আহিবই। মানে এইটো যিমানবোৰ এক্সাম দেখিছোঁ প্ৰত্যেকতে আহে। গতিকে এনেকুৱা ধৰণৰ কুৱেশ্যন আপোনালোকে কৰিব পাৰিব। যেতিয়া আমি যিকোনো এটা পষ্ট, এটা লাইন পষ্ট বা এডাল গছ, এজন মানুহ তেনেকুৱা ধৰণৰ এই দূৰত্বটো আমি নেগলেজিবল বুলি ধৰি ল'ম। মানে মানুহজনৰ দূৰত্ব ট্ৰেইনখনত মানে এই লাইনৰ পষ্টটোৰ দূৰত্ব আমি 0 বুলি ধৰি ল'ম। এইটো মানে দূৰত্ব নহয় এইটো, কাৰণ ট্ৰেইনতকৈ বহুত কম ডিষ্টেঞ্চ কাৰণে এইটো আমি একেবাৰে নাই বুলি ধৰি ল'ম। ঠিক তেনেদৰে গছডালতকৈ ট্ৰেইনৰ দৈৰ্ঘ্য বহুত, গতিকে আমি সেইটো নাই বুলি ধৰি ল'ম। মানুহজনৰ দূৰত্বটো আমি নাই বুলি আমি ইয়াত ধৰি ল'ম। কুৱেশ্যন কৰিলে আপোনালোকে গম পাব। এতিয়া মই জাষ্ট আপোনালোকক অলপ কৈ দিছোঁ, পিছত কুৱেশ্যন মতে কৰিলে আপোনালোকে বুজি পাব। ঠিক তেনেকৈ আমাক যদি সোধে যে এটা প্লেটফৰ্ম, তাৰপিছত আপোনাৰ থাকিল যেনেকুৱা এটা সুৰংগ, ব্ৰিজ, নদী, ৰিভাৰ, তেনেকুৱা যদি কুৱেশ্যন আহে আৰু ট্ৰেইন মানে এখন ট্ৰেইনে এটা প্লেটফৰ্ম পাৰ হওঁতে যিমান টাইম লাগে তেনেকুৱা ধৰণৰ কুৱেশ্যন যদি আহে, তেতিয়াহ'লে আমি ডিষ্টেন্সটো কি ধৰিম, ট্ৰেইনৰ লগত ট্ৰেইনখনৰ লগত আমি সেই ডিষ্টেন্সটো ট্ৰেইনৰ লগত আমি প্লাছ কৰি এইটো টোটেল ডিষ্টেন্সটো আমি ধৰি ল'ম। কুৱেশ্যনত আপোনালোকে বুজি পাব ইজিলি। মাত্ৰ এতিয়া মই আপোনালোকক কৈ দিছোঁ, ট্ৰেইনৰ দৈৰ্ঘ্য যদি ট্ৰেইন আৰু যেনেকুৱা প্লেটফৰ্ম এনেকৈ যদি থাকে, তেতিয়াহ'লে আমি ডিষ্টেন্সটো সদায় ট্ৰেইনৰ লগত প্লাছ কৰি দিম।
টোটেল ডিষ্টেন্সটো আমি দুইটা প্লাছ কৰি পেলাই সেইটো আমি টোটেল ডিষ্টেন্স বুলি ধৰি ল'ম তাৰপিছত এটা আৰু মনত ৰাখিবলগীয়া কথা আছে আপোনাৰ কি হ'ল কিলোমিটাৰ পাৰ আৱাৰ তাৰপিছত মিটাৰ পাৰ ছেকেণ্ড এনেকুৱা ধৰণৰ যদি থাকে কিলোমিটাৰৰ পৰা মিটাৰত উলিয়াব দিয়ে বা মিটাৰৰ পৰা কিলোমিটাৰত যদি উলিয়াব দিয়ে তেতিয়া আমি কি কৰিম কিলোমিটাৰৰ পৰা যদি মিটাৰত নিব দিয়ে তেতিয়া আমি কি কৰিম কিলোমিটাৰটোক আমি মিটাৰত যদি উলাব দিয়ে তেতিয়া হলে আমি যেনেকুৱা 10 কিলোমিটাৰ পাৰ আৱাৰ আছে এটুক যদি মিটাৰত নিব দিয়ে তেতিয়া আমি কি কৰিম ইয়াত 10ক আমি কি কৰিম মিটাৰত যদি নিব দিয়ে তেতিয়া আমি 5/18 দি আমি পূৰণ কৰি দিম আৰু এটো হ'ব মিটাৰ পাৰ সেকেন্ড হ'ব কিলোমিটাৰটো হ'ব মিটাৰ পাৰ সেকেন্ড এটো ক্যালকুলেশন কৰিলে এটো মিটাৰ পাৰ সেকেন্ড হ'ব আৰু যদি 10 মিটাৰ পাৰ সেকেন্ড হয় এটুক যদি কিলোমিটাৰত নিব দিয়ে তেতিয়া আমি কি কৰিম 10ক আমি 18/5 দি আমি পূৰণ কৰি দিম আৰু এটো হ'ব কিমান হ'ব কিলোমিটাৰ পাৰ আৱাৰ হ'ব এটো কেনেকৈ আহিল মানে এটা চাওক আমি 1 কিলোমিটাৰ মানে কিমান জানো 1 কিলোমিটাৰ মানে 1000 মিটাৰ কিলোমিটাৰ পাৰ আৱাৰ যদি আহে এটো মানে 1 কিলোমিটাৰ পাৰ আৱাৰ মানে হল 1 ঘন্টাত 1 কিলোমিটাৰ যায় এনেকুৱা হৈছে এটো 1 কিলোমিটাৰ পাৰ 1 আৱাৰ 1 আৱাৰ মানে হল 1 কিলোমিটাৰত কিমান হ'ব 1000 মিটাৰ তাৰ পিছত আৱাৰটো হ'ব 60 মিনিট সেকেন্ড যদি হয় 60 3600 সেকেন্ড 3600 সেকেন্ড কাটি দিয়ক এনেকে তাৰ পিছত 2 দি 2 5 গুণ 10 2 18 34 গতিকে গোটেইখিনি আমি 5/18 এইটো আমি পাম ইয়াত এতিয়া 5/18 এইটো আমি ইয়াৰ পৰা পালো এইটো মানে 1 কিলোমিটাৰ পাৰ 1 আৱাৰ যদি হয় এইটো 5/18 হয় এইটো আৰু 18/5 টো কি হয় এইটো যদি আমি উলুটাকে দিয়া যায় মানে এইটো আপোনালোকে এনে গম পাব 5/18 টো এটুতকে সৰু এইটো ডাঙৰ এইটো সৰু গতিকে আমাক কি দিছে এইটো কিলোমিটাৰৰ পৰা মিটাৰত নিব দিছে মানে সৰুত লৈ যাব দিছে কিলোমিটাৰৰ পৰা মিটাৰ মানে কিলোমিটাৰটো ডাঙৰ মিটাৰ সৰু নিব দিলে আমি এই 5/18 এইটো সৰু হয় এইটো ডাঙৰ হয় এই সৰুটো দি আমি পূৰণ কৰি দিলে আমি এইটো মিটাৰ পাৰ সেকেন্ড হ'ব আৰু যদি মিটাৰ পাৰ সেকেন্ডৰ পৰা যদি ডাঙৰত নিব দিয়ে কিলোমিটাৰত নিব দিয়ে তেতিয়া আমি এই ডাঙৰ সংখ্যাটো দি আমি 18/5 দি আমি পূৰণ কৰি দিম তেতিয়া কিলোমিটাৰ পাৰ আৱাৰ হ'ব এটা মনত ৰাখক সৰু উলিয়াব দিলে মানে কিলোমিটাৰৰ পৰা মিটাৰত নিব দিলে সৰু উলিয়াব দিছে গতিকে সৰু আমি এটো সৰু পালো 5/18 টো পালো আমি ইয়াৰ পৰাই আপোনালোকে গমে পালে এটো দি পূৰণ কৰিম আৰু যদি ডাঙৰত নিব দিয়ে মানে মিটাৰৰ পৰা কিলোমিটাৰত নিব দিয়ে তেতিয়া এই ডাঙৰ সংখ্যা দি আমি পূৰণ কৰি দিম কোৱেশ্চন বিলাক কৰিলে আপোনালোকে গম পাই যাব এতিয়া মই কোৱেশ্চন লৈ আছো কোৱেশ্চনটো মই অসমীয়াতে লিখিছো অলপ ভুল হ'ব পাৰে এটো আপোনালোকে গম পাই যাব কোৱেশ্চন দেখিলে এতিয়া চাওক 500 মিটাৰ দীঘল ৰেলগাড়ী এখন 90 কিলোমিটাৰ পাৰ আৱাৰত গতি কৰিলে এজন ৰৈ থকা মানুহক কিমান সময়ত পাৰ হৈ যাব এটো কোৱেশ্চনটো এনেকৈ ধৰণৰ আছে মানে কি হল 500 মিটাৰ দীঘল ৰেলগাড়ী ইয়াত ৰেলগাড়ীখনৰ দৈৰ্ঘ্য আমি কি ধৰি ডিসটেন্স ধৰি লম কাৰণ এজন মানুহ ট্ৰেন হল ট্ৰেন এইখন ট্ৰেন এনেকৈ আহি আপোনাৰ ইঞ্জিনটো যদি ইয়াত পালে আপোনাৰ কি হ'ব ইয়াৰ পৰা ইয়াক লাগি আহিল যদি মানুহজনক ক্ৰছ হৈ যায় মানে পাৰ কেতিয়া হ'ব পাৰ হলে আপোনাৰ গাড়ীখন পজিশনটো এনেকৈ হ'ব গাড়ীখনৰ পজিশন এইটো লাস্ট পইণ্ট হ'ব গতিকে দৈৰ্ঘ্যটো আমি এইটো ডিসটেন্সকে আমি ট্ৰেনৰ দৈৰ্ঘ্যটোকে আমি ডিসটেন্স বুলি আমি ধৰি লম এইটো যদি এইটো প্লেটফৰ্ম হলে আমি কি প্লেটফৰ্ম আৰু ট্ৰেন দুইটাৰে দৈৰ্ঘ্য আমি প্লাস কৰি টোটেল ডিসটেন্সটো পাম গতিকে এতিয়া আমি এইটো মানুহৰ ক্ষেত্ৰত মানুহটোৰ আমি দৈৰ্ঘ্যটো আমি নেগলেক্ট কৰি দিম
কাৰণ এইটো ট্ৰেইনৰ দৈৰ্ঘ্যতকৈ বহুত কম হয়, সেইকাৰণে আমি কেৱল ট্ৰেইনৰ দৈৰ্ঘ্যটোকে আমি ইয়াত ডিষ্টেঞ্চ বুলি ধৰি ল'ম। গতিকে আমি জানো স্পীড কিমান, স্পীড আমি সূত্ৰটোৰ মতে পাইছিলোঁ স্পীড d/t মানে ডিষ্টেঞ্চ বাই টাইম। এতিয়া আমাক কি ওলাব দিছে, আমাক টাইম কিমান সময়ত পাৰ হৈ যাব, গতিকে টাইম ওলাব দিছে। গতিকে স্পীড কিমান দিয়া আছে 90 km/h। তাৰপিছত ডিষ্টেঞ্চটো আমি কি ধৰিম, এতিয়া আমি ৰেলৰ দৈৰ্ঘ্যটো ধৰিম 500 মিটাৰ। এইটো আছে কিলোমিটাৰত, এইটো আছে মিটাৰত। তাৰপিছত টিটো আছে, টিটো আমাক ওলাব দিছে। গতিকে টিটো ইপিনে আহিল, টি আহিল ইপিনে। এইটো মই আপোনালোকক এনেই দেখুৱাইছোঁ, আপোনালোকে কৰিব পাৰিব। ইয়াত মই অলপ ডিটেইলছ লিখি দি পেলাই আপোনাক দেখুৱাইছোঁ। এক্সামত আৰু এনেকৈ আপোনালোকে নকৰিলেও হ'ব। আপুনি চাওক, তাৰপিছত 500 মিটাৰ, এইটো মিটাৰত আছে, গতিকে এইটো আছে কিলোমিটাৰত। গতিকে আমি এইটো মিটাৰত লৈ যাম 90 km/h। km/hক আমি যদি মিটাৰত লৈ যাওঁ, আমি কি আছিল মিটাৰত মানে সৰুত নিব দিছে, গতিকে আমি 5/18 দি আমি পূৰণ কৰি দিম। এইটো হ'ল মিটাৰ/ছেকেণ্ড হ'ল। গতিকে কি হ'ব, মিটাৰ কটা গ'ল, 18 দি 5 বাৰ গ'ল, তাৰপিছত 5 দি 100 বাৰ, 5 দি 20 বাৰ, মানে 20 ছেকেণ্ড। এইটো 5/18টো কেনেকৈ ক'লে মইতো আপোনালোকক কৈ দিলোঁ আগতে, মানে কিলোমিটাৰৰ পৰা মিটাৰত নিব দিছে, গতিকে 5/18 দি আমি এইটো পূৰণ কৰি দিম। এইটো মিটাৰ/ছেকেণ্ড হ'ব। km/hত নিব দিলে হয়, তেতিয়া আমি 18/5 মানে সেইটো দি পূৰণ কৰি দিলোঁ হয়। তাৰপিছত চাওক আৰু কুৱেশ্যন আহিছে। ইয়াত চাওক, এখন 125 মিটাৰ দীঘল ৰেলগাড়ী, 125 মিটাৰ ৰেলগাড়ী ৰেলৱে লাইনৰ ওচৰত থকা এডাল গছ পাৰ হ'বলৈ, গছ এডাল পাৰ হ'বলৈ 125 মিটাৰ দীঘল ৰেলগাড়ীখন 125 মিটাৰ, এখন ৰেলগাড়ী 125 মিটাৰ ইয়াত পাৰ হ'বলৈ 30 ছেকেণ্ড সময় লাগে। গতিকে এই মানটো পাৰ হওঁতে ইয়াৰ ৰেলগাড়ীখনৰ অৱস্থাটো এনেকুৱা হ'ব, পজিশ্যনটো এনেকুৱা হ'ব। গতিকে এইখিনিয়ে দৈৰ্ঘ্য হ'ল। ইয়াত দিশটো ইমানেই হ'ব, 125 মিটাৰেই হ'ব। এইটো পাৰ হওঁতে যিমান, এখন ট্ৰেইন 125 মিটাৰ, গতিকে এইখিনি পাৰ হওঁতে এইখিনি যাব লগা হ'ল। গতিকে এইখিনি ডিষ্টেঞ্চটো এইখিনিয়ে হ'ব, আমি এইখিনি বুলি ডিষ্টেঞ্চটো ধৰি ল'ম। গতিকে ৰেলৰ দৈৰ্ঘ্যটোকে আমি ডিষ্টেঞ্চ বুলি ধৰি ল'ম। আমি জানো স্পীড = ডিষ্টেঞ্চ বাই টাইম। গতিকে স্পীড কিমান দিয়া আছে, স্পীডটো দিয়া নাই আমাক, স্পীডটো দিয়া নাই। গতিকে ডিষ্টেঞ্চটো আমি কি ধৰিম, 125 মিটাৰ দীঘল ৰেলগাড়ী ধৰিম। 125 মিটাৰ দীঘলটোকে আমি, এইটো ট্ৰেইনৰ দৈৰ্ঘ্যটোকে আমি ডিষ্টেঞ্চ বুলি ধৰি ল'ম। এইটো গছডাল পাৰ হওঁতে দৈৰ্ঘ্যটোৱে পাৰ হ'ব লগা হ'ল, গোটেই ট্ৰেইনখনে পাৰ হৈ যাব লগা হ'ল। গতিকে ট্ৰেইনৰ দৈৰ্ঘ্যটোৱে হ'ব ইয়াত ডিষ্টেঞ্চ। গতিকে এইটো 125 বাই, তাৰপিছত কিমান আছে আপোনাৰ টাইমটো দিয়া আছে 30 ছেকেণ্ড। 30 ছেকেণ্ড সময় লাগে। ৰেল এখনৰ স্পীড কিমান, 125 মিটাৰ। এতিয়া এইটো হেৰি কৰক, আমি 5 × 6 = 30, 5 × 25 125, 25/6 মিটাৰ/ছেকেণ্ড। এইটো হ'ল মিটাৰ 25 এইটো যিমান হ'ব, এইটো এনচাৰ কেলকুলেশ্যন কৰিলে যিমান হ'ব, এইটো আহিব আমাৰ মিটাৰ/ছেকেণ্ডত। যদি এইটো km/h যদি আহে, তেতিয়াহ'লে আমি এইটো কি কৰিম, এইটো মিটাৰ/ছেকেণ্ড হ'ল। যদি km/h আহে, তেতিয়াহ'লে আমি 25/6ক আমি কি কৰিম, আমি কি কৰিছিলোঁ, km/h মানে বিচিত নিব দিছে, গতিকে 18/5 দি আমি পূৰণ কৰি দিম। 5 দি 5, 5 × 25, 6 দি 6 × 3 = 18 হ'ব, 15। এইটো km/h হ'ব। এইটো ওলাল প্ৰথমতে মিটাৰ/ছেকেণ্ড। যদি আমাক km/hত নিব দিয়ে, তেতিয়াহ'লে আমি 18/5 দি, কাৰণ ডাঙৰটো দিয়ে, পূৰণ কৰি দিম। এইটো বুজি পাইছে নিশ্চয়। সূত্ৰমতে বহাই দিলে আপোনালোকে ইজিলি কৰিব পাৰিব। নেক্সট আৰু কুৱেশ্যন মই আনিছোঁ, ইয়াত চাওক। এইটো কুৱেশ্যন হ'ব আপোনাৰ, এখন 800 মিটাৰ দীঘল ৰেলগাড়ী 78 km/h গতি কৰি এটা সুৰংগ পাৰ হ'লে, সুৰংগটোৰ দৈৰ্ঘ্যও আমি ইয়াত কৰিম। যিকোনো সুৰংগ, প্লেটফৰ্ম, নদী, তাৰপিছত ব্ৰিজ,
তেনেকুৱা ধৰণৰ মানে যিটো দৈৰ্ঘ্য মানে ট্ৰেইনৰ সমান বা ট্ৰেইনতকৈ বেছি হয়, ট্ৰেইনখনৰো সমান হ'ব পাৰে, হয়তো ট্ৰেইনতকৈ বেছিও হ'ব পাৰে। তেনেকুৱা ক্ষেত্ৰত আমি কি কৰিম, ট্ৰেইনৰ দৈৰ্ঘ্য আৰু সেই প্লেটফৰ্মৰ দৈৰ্ঘ্য বা কোনো ৰিভাৰৰ দৈৰ্ঘ্য বা ব্ৰিজৰ দৈৰ্ঘ্য প্লাছ কৰি পেলাই আমি টোটেল ডিষ্টেঞ্চটো উলিয়াই ল'ম। কিন্তু মানুহ, গছ, যিকোনো পষ্ট তেনেকুৱা ক্ষেত্ৰত আমি দৈৰ্ঘ্যটো আমি ট্ৰেইনৰ দৈৰ্ঘ্যটোকে আমি টোটেল দৈৰ্ঘ্য বুলি ধৰি ল'ম। আৰু প্লেটফৰ্ম এনেকৈ যদি থাকে, প্লেটফৰ্ম, ব্ৰিজ চিজ এনেকৈ দিয়া থাকিলে তেতিয়া দুয়োটাৰে আমি প্লেটফৰ্মৰ দৈৰ্ঘ্য প্লাছ ৰেলৰ দৈৰ্ঘ্যটো প্লাছ কৰি পেলাই আমি সেইটো টোটেল ডিষ্টেঞ্চটো পাম। কেলকুলেশ্যনটো মই ইয়াতে কৰি আপোনালোকক দেখুৱাইছোঁ। স্পীড হ'ব আপোনাৰ ইয়াত কিমান দিয়া আছে আমি জানো, স্পীড d/t। তাৰপিছত স্পীডটো কিমান দিয়া আছে ইয়াত 78, তাৰপিছত 78 এইটো হ'ব km/h দিয়া আছে। তাৰপিছত ডিষ্টেঞ্চটো কিমান দিয়া আছে, আমি ট্ৰেইনৰ দৈৰ্ঘ্যটো জানো, এইটো ট্ৰেইনৰ দৈৰ্ঘ্যটো দিয়া আছে। টোটেল ডিষ্টেঞ্চটো এনেকুৱাৰ ক্ষেত্ৰত কি হ'ব, ট্ৰেইনৰ দৈৰ্ঘ্য প্লাছ সুৰংগৰ দৈৰ্ঘ্যটো আমাক দিয়া নাই, গতিকে এইটো আমি যদি x ধৰি লওঁ, তাৰপিছত 1 মিনিট দিয়া আছে, 1 মিনিট, এইটো হ'ব মিটাৰ। প্ৰথমতে মই আপোনালোকক এনেই এইটো দেখুৱাই দিছোঁ। এতিয়া এইটো km/hটো ইপিনে মিনিট, যদি আমি মিটাৰত লৈ যাওঁ কি আছিল 78 ইনটু মিটাৰত লৈ গ'লে আমি সৰুটোৱেদি দি হৰণ কৰিম, মানে 5/18 দি হৰণ কৰিম। কি আছিল, মিটাৰত নিলে 5/18 দি, মানে সৰুত নিলে 5/18 দি, কিলোমিটাৰৰ পৰা মিটাৰত নিব দিলে 5/18, আৰু মিটাৰৰ পৰা কিলোমিটাৰত নিব দিলে 18/5, অপজিটটো দি। কিন্তু মই আপোনালোকক কৈ আছোঁ আগতে, এইটো গম পাব। তাৰপিছত ইয়াত চাওক 800 মিটাৰ প্লাছ এক্সটো এক্সে থাকিল, 1 মিনিটক আমি যদি 60 ছেকেণ্ড, মই অলপ ডিটেইলছ লিখি দিছোঁ আপোনালোকক, ইমানখিনি কৰিব নালাগে, আপোনালোকে এনেই কৰিব পাৰিব ইয়াত। তাৰপিছত যদি আমি 78 ইনটু 5/18, তাৰপিছত 60টো ইপিনে আহিল 60, তাৰপিছত 800 মিটাৰ ৰেলৰ দৈৰ্ঘ্য, তাৰপিছত সুৰংগৰ দৈৰ্ঘ্য দিয়া নাই x, চব মিটাৰত আহি গ'ল, মিটাৰ আৰু ছেকেণ্ডত আহি গ'ল। তাৰপিছত এইটো দি হ'ব 6 দি যদি যায় 6 × 3 = 18, 6 × 10 = 60, তাৰপিছত 3 দি যায় 3 × 2 = 6, আৰু 18 হ'ব 3 × 6 = 18, 10 × 5 = 50 আৰু 26, 50 আৰু 26, 0 6 0 0 6 0 5 6 3 0 7 3 5 2 3 1300, গতিকে 1300 আৰু ইপিনে 800টো ইপিনে আহিল 800, x = কিমান, 1300 800 গ'লে এইটো হ'ব 500, গতিকে এইটো কিহত আহিব, এইটো মিটাৰত আহিব। গতিকে এনচাৰটো হ'ব ইয়াৰ 500 মিটাৰ। ইয়াত দিয়া আছে 800 মিটাৰ দীঘল ৰেলগাড়ী, গতিকে প্লেটফৰ্ম, ব্ৰিজ তেনেকুৱা দিয়া থাকিলে আমি টোটেল ডিষ্টেঞ্চটো আমি ৰেলগাড়ীৰ দৈৰ্ঘ্যৰ লগত প্লাছ কৰি দিম, প্লেটফৰ্মৰ দৈৰ্ঘ্য বা সুৰংগৰ দৈৰ্ঘ্য এই দুটা যোগ কৰি আমি টোটেল ডিষ্টেঞ্চটো আমি সেইটো বুলি ধৰি ল'ম। ৰেলগাড়ীৰ দৈৰ্ঘ্য প্লাছ প্লেটফৰ্মৰ দৈৰ্ঘ্য বা সুৰংগৰ দৈৰ্ঘ্য। কিন্তু মানুহৰ ক্ষেত্ৰত বা গছ এডালৰ ক্ষেত্ৰত বা পষ্ট এটাৰ ক্ষেত্ৰত তেতিয়াহ'লে আমি টোটেল ডিষ্টেঞ্চটো ৰেলগাড়ীৰ দৈৰ্ঘ্যটোকে টোটেল ডিষ্টেঞ্চ বুলি ধৰি ল'ম। গতিকে ভিডিঅ'টো দীঘল হয়, মই পিছত আপোনালোকক আৰু এনেকুৱা ধৰণৰ কুৱেশ্যন আপোনালোকক যিবিলাক কুৱেশ্যন আপোনালোকে মোটামুটি যিবিলাক কুৱেশ্যন এক্সামত আহি আছিল তেনেকুৱা ধৰণৰ কুৱেশ্যন মই আপোনালোকক আকৌ পিছৰ ভিডিঅ'ত কৰি দেখুৱাম। মাত্ৰ ভিডিঅ'বোৰ চাই থাকিব আপোনালোকে, আৰু যদি ভাল পায় লাইক কমেণ্ট কৰিব, বন্ধু বান্ধৱীক শ্বেয়াৰ কৰি দিব।